আহিলোঁ আপোনালোকৰ মাজলৈ। আজি শিক্ষক দিৱস, প্ৰতিগৰাকী শিক্ষকলৈ মোৰ আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছোঁ। আজি আমাৰ বিদ্যালয়ৰ সকলো কণ কণ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিজন শিক্ষাগুৰুলৈ শ্ৰদ্ধা যাচি শিক্ষক দিৱসটি অতি সুন্দৰকৈ উদযাপিত কৰি বন্ধু বান্ধৱীসকল ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। ভাষণৰ অৱস্থাত এয়া হৈছে আমাৰ প্ৰধান শিক্ষক গ্যাসুদ্দিন। আৰু ইয়াৰ পিছতে সভাপতি